뭐야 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 너야 좋네 이따 떠나 이놈 এটো আপনার ফুফন পাঠকৰ নামত আছিল ঠিকে আছে ন থেংক ইউ নাই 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 এইটোৱে ব্লগ এটা বনি আছে এইটো ফাইনেলি আহি পাইছে পাৰ্চেল এটা বম ধামাকা পাৰ্চেল দেখিছে এজনী ধুনীয়া ছোৱালী ইয়াতে আঁকা আছে কিন্তু ভিতৰত যেনি বেলেগ বস্তু আছে সেইটো আহিছে এমেজনৰ পৰা দেখিছে এটাৰ পিছত এটা পাৰ্চেল আহি আছে লাষ্ট পাৰ্চেল আহিছিল যেতিয়া মোৰ গোপ্ৰটো আহিছিল আজি আকৌ আহিছে যিটোৰ দাম হৈছে প্ৰায় 70,000 টকা 70,000 ৰুপিজ মানে 68,000 মান হয় গতিকে 70,000 টকা ৰাউণ্ড ফিগাৰত কৈ দিছোঁ এতিয়া এই পাৰ্চেলটো যাব ওলাইছে এজন স্পেচিয়েল মানুহৰ তাত আৰু স্পেচিয়েল মানুহজনৰ নাম আপোনালোকে অলৰেডি চাবলৈ চাই গমেই পাইছে হয় ভূষণ দাৰ তাত পাৰ্চেলটো যাব গতিকে এতিয়া এইটো মই গৈ পেলাই ভূষণ দাক ছাৰপ্ৰাইজ দিম গতিকে গম নাপাওঁ তেওঁৰ ৰিয়েকশ্যন কেনেকুৱা হয় কি হয় অ' বলক গৈ থাকোঁ এতিয়া আমি কিন্তু যোৱাৰ আগত যিহেতু ভূষণ দা ৰুমত আছেনে নাই গতিকে এবাৰ কনফাৰ্ম হৈ লওঁ ভূষণ দাক কলটো কৰি পেলাই ভূষণদা একেবাৰে ধৰিব পৰা নাই যে কিয় গৈ আছো গতিকে নাজানো ৰিয়েকচনটো কেনেকুৱা হয় বঢ়িয়া এইটো হৈ গ'ল এতিয়া এইটো লৈ পেলাই ডাইৰেক্ট ওলাই যাম বেছি একো কথা নকওঁ এনেকৈ দৰ্জাখন খুলিম অ' ৰ'ব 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 বস্তুটোৱে পাহৰিছিলোঁ বলক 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 আৰু এইফালে চিলা যাব ওলাইছোঁ কিন্তু আজি চিলাক লৈ নাযাওঁ চিলা তই থাকিবি ভালকৈ মই আহি আছোঁ সোনকালে আৰু আজি দেখিছে চিলাক লৈ অহা নাই একচুৱেলি কি হয় ভূষণ দাৰ ৰুমটো মোৰ ঘৰৰ পৰা একদম ওচৰত খুব বেছি আপোনাৰ 500-600 মিটাৰ হ'ব ভূষণ দাৰ ৰুম গতিকে ভাবিছোঁ বাইকখন লৈ নাযাওঁ আৰু দেখা পাইছে সদায় ঘৰত বহিব একদম পেটলা হৈ গৈছোঁ গতিকে অলপ কেলৰিও বাৰ্ণ কৰিব লাগে অলপ স্বাস্থ্যটো ভালে থাকিব ফটো যিটো বিল্ডিং দেখিছে সেই বিল্ডিংটোতে ছেকেণ্ড ফ্ল'ৰত থাকে ভূষণ দা আৰু ফাইনেলি আহি পাইছোঁ এয়া ভূষণ দাৰ ঘৰৰ ছাদৰ ওপৰত এতিয়া ভূষণ দা আছে সৌ তাতে বহি ভূষণ দা কিবা এটা বস্তু আহিছে বস্তু আহিছে আহি পাইছে এমাজন 10 দিনৰ পৰা ছনী ZV-1 খুব সুন্দৰ মোৰ ৰিচেণ্টলি বহুত পচন্দৰ কেমেৰা চ' আজি অৰ্ডাৰ দিছোঁ ধন্যবাদ হেৰিয়ক আমাৰ জনক ধন্যবাদ কাৰণ জনে অৰ্ডাৰটো দি দিছে মই সদায় নাথাকোঁ ঘৰত চ' থেংক ইউ চ' মাচ ভেৰি এক্সাইটেড হৈ আছোঁ একদম ফালা ফালি জুই নতুন নতুন ব্লগ দেখা পাব ইয়াৰ পৰা নতুন নতুন ব্লগ এতিয়া আনবক্সিং কৰিম অলপমান বঢ়িয়া দিছোঁ না ইটাটো নাই ন ইটা নাই ইটা নাই ইটা চিটা থাকে দেখোন ফ্লিপ তাকে মানে বহুত হেৰিত শুনিছোঁ আহি কিবা ইটা পঠিয়াই দিয়ে মানে মেইন মালটো বাহিৰ কৰি লৈ পেলাই শিল ইটা সেইবোৰ পঠিয়াই দিয়ে গতিকে আজি আশা কৰিছোঁ তেনেকুৱা যাতে হোৱা নাই মজা আজি পাৰ্টিও হ'ব এটা খানা এটা হ'ব নেকি আজি আমাক এইকাৰণে মানে পানী চানী পূৰা ৰেডি কৰি থৈ দিছে নেকি এই পানী চকী গোটেই মানে চেটআপটো ৰেডি কৰি ৰাখিছে ভূপেন দাই খানাৰ বঢ়িয়া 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 আৰু এইটো ফাইনেলি ছাৰপ্ৰাইজ যিটো 70,000 টকীয়া কেমেৰা আছিল ভূষণ দাই কৰি দিলে আনবক্সিং এতিয়া মালটো আমিও এবাৰ আপোনাক দেখুৱাই দিওঁ অ' খালি বাৰু যিকোন কি হ'ল এইটোতো বেটেৰীটো হয় এইটো মাইকৰ কাৰণে দেখিছে নইজ কেঞ্চেলেশ্যন এইটো বেগ এখন য'ত থাকিব এই ট্ৰাইপডডাল কি বঢ়িয়া টাইপত ৱাও 10,000 টকীয়া অকল টাইপত ডালে মেইন মালটো ক'ত গ'ল এইবিলাক কাগজ পাতি ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল অ' এইটো এইটো চাওক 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 কিমান টিকলু কেমেৰা কিন্তু মানে কিমান পাৱাৰফুল চাওক মোৰ হাতখনতকৈও সৰু মোৰ মানে ইফালে জেগা থাকিয়ে যায় কি বঢ়িয়া ৱাও এতিয়া মানে ধামাকা ধামাকা ভিডিঅ' দেখা পাম আৰু ভূষণ দাৰ মানে ব্লগিং চেনেলত বঢ়িয়া বঢ়িয়া দেখিছে বঢ়িয়া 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 2 hours later. ফাইনেলি পাই গ'লোঁ এই লাইটখিনি আৰু এইটো চাইডে যিখিনি লাইট দেখিছে এই পেকেটটোৰ ভিতৰত এইখিনি হ'ল বহুত পুৰণা লাইট বেয়া হৈ যোৱা লাইট কিছুমানো আছে
আৰু একচুৱেলি কি হ'ল, ভূষণ দাৰ তাৰ পৰা মই আজি অলপ সোনকালে আহিম বুলি ভাবিছিলোঁ, কাৰণ ঘৰত অলপ লাইট চাইট লগাব লগা আছিল, কাৰণ কালি পৰহি তাৰ পিছদিনা বেক টু বেক এইকেইদিন ডিউটি আছে, গতিকে মই ভাবিছিলোঁ লাইট লগাব নোৱাৰিম, অলপ সোনকালে আহিম, কিন্তু ভূষণ দাৰ তাত অলপ কিবা কিবি মানে অৰ্ডাৰ কৰিলে, খালোঁ একেলগে, হেৰি চেৰি কৰিলোঁ, সৰু সুৰা খানা এটা হৈ গ'ল, সেইকাৰণে আহি পাওঁতে অলপ দেৰি হ'ল। কিন্তু আজি মই ভাবিছোঁ আপোনালোকৰ লগত এটা মোৰ পাষ্টৰ কাহিনী এটা শ্বেয়াৰ কৰিম। এই পেকেটটোত যিসমূহ লাইট দেখিছে, এই লাইটসমূহ মই আপোনালোকক উলিয়াই পেলাই দেখুৱাই আছোঁ, এইবোৰ লাইট, এই যিবোৰ লাইট দেখিছে, এই লাইটবোৰ আচলতে বেয়া হোৱা বহুত বছৰ হ'ল, আৰু ইয়াতে কিছুমান এনেকুৱাও লাইট আছে যিকেইটা আজিৰ পৰা আপোনাৰ কমেও 8-10 বছৰ 12 বছৰ পুৰণা, কিন্তু তাৰপিছতো মানে লাইটকেইটা ৰাখি থৈ দিছোঁ কিহৰ কাৰণে, কাৰণ আপোনালোকৰ লগত মই এইবোৰ কেতিয়াও শ্বেয়াৰ কৰা নাছিলোঁ, গতিকে আপোনালোকে হয়তো নাজানে মোৰ সেই কথাবোৰ। মানে এটা সময়ত এনেকুৱা আছিল, এডাল লাইট কিনিবৰ কাৰণে ভাবিবলগীয়া আছিল, মানে ধৰক লাইটডালৰ দাম খুব বেছি আপোনাৰ 20-25 টকা আছিল, কিন্তু সেই লাইটডালৰ কাৰণে মানে তেতিয়া আপোনাৰ বহুত কষ্ট আছিল, মানে অকল এডালেই লাইট কিনো, সেই লাইটডালকে গোটেই ঘৰত মানে যোনটো চাইডে পাৰোঁ ওলমাই দিওঁ। আৰু তাৰে আগত এনেকুৱাও দিন গৈছে, আপোনালোকে চাগে বিশ্বাস নকৰিব, বেলেগৰ বেয়া হোৱা লাইট জইন কৰি পেলাই লগাই পেলাই ঘৰত ওলমাইছোঁ, গতিকে তেনেকুৱা দিনো গৈছে। ধৰক কি হয়, মাজত এটা দুটা লাইট বেয়া হৈ যায়, সেইটো কোনোবাই মানে ৰাখি দিয়ে, পেলাই দিয়ে, ব্যৱহাৰ নকৰে, তেনেকুৱা লাইটো আনি পেলাই ঘৰত লগাইছোঁ, আৰু তাৰে মাজত এইবোৰ যিবোৰ লাইট দেখিছে, এই লাইটবোৰ অলপ তেনেকুৱা ধৰণৰে হয়। গতিকে এতিয়া মানে যেতিয়া ভাবোঁ সেই মানে পাষ্টৰ কথাবোৰ ভাবোঁ, ভাবি পেলাই অলপ মনটো বেয়া লাগে, কিন্তু আজি আপোনালোকৰ লগত ভাবিলোঁ শ্বেয়াৰ কৰিব লাগে। আৰু ভালো লাগে যে মানে আজি যিও নহওক অন্তত তেতিয়াতকৈ অলপ ভাল দিনত আছোঁ, আৰু সেই সময়তো মই কেতিয়াও মানে সাহস হাৰা নাছিলোঁ, আৰু সদায় মানে মুখত এটা হাঁহি থাকে, আৰু যিখিনি মানুহে মোক একদম বহুত আগৰ পৰা জানে তেওঁলোকে গম পায় যে মই মানুহটো মানে সদায় বহুত পজিটিভ হেৰিত থাকোঁ, মানে মুখত এটা হাঁহি থাকে, কিবা থাকক নাথাকক সদায় অলপ ফিট ফাট হৈ পেলাই থাকিব বিচাৰোঁ, গতিকে এইটোৱে মোৰ মানে অলপ মই ভাবিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলগীয়া কথা বুলি, যিহেতু আপোনালোক মোৰ ফেমিলি মেম্বাৰ হয়। আৰু শেষত আৰু এটা কথা ক'ব বিচাৰিম, মানে চাওক আপোনালোকে যিসকলে ভিডিঅ'টো চাইছে, বহুতৰ লাইফতো হয়তো মোৰ এটা সময়ত যিটো আছিল তেনেকুৱা হৈ থাকিব পাৰে, কোনো ডাঙৰ কথা নাই, সকলো মানুহৰ দিনত ভাল দিন থাকে, বেয়া দিন থাকে, কিন্তু মই এইটো বস্তুৱে ক'ব বিচাৰোঁ, যেতিয়া বেয়া দিন থাকে সেই সময়খিনিত এটা বস্তুৱে মনত ৰাখিব, ৰাতিপুৱাটো হোৱাৰ আগত কিন্তু ৰাতি হ'বই লাগিব, যেতিয়া বেলি ডুব যাব তাৰ পিছতহে বেলিটো আকৌ উদয় হ'ব, গতিকে লাইফটো তেনেকুৱা, যেতিয়া আপোনাৰ আজি যদি আপোনাৰ জীৱনত অন্ধকাৰ চলি আছে, অহাকালিলৈকে আকৌ সূৰ্য উদয় হ'ব, কিন্তু এটা কথা বস্তু মনত ৰাখিব, আপোনালোকে যোনটো পাষ্ট আছিল, পাষ্টত আপোনাৰ যিটো পৰিস্থিতি আছিল, যিটো অৱস্থা আছিল, সেই সময়ত আপোনাক যোনে সহায় কৰিছিল বা সহায় নকৰিলে, আপুনি যেনেকৈ ষ্ট্ৰাগল কৰি পেলাই আজিৰ এই দিনটোত মানে আহি পাইছে, সেই দিনটো আপুনি কেতিয়াও পাহৰি নাযাব। আৰু সেইবোৰে ৰিজন যে মই এই বস্তুবোৰ লগত ৰাখোঁ, 8-10 বছৰ পুৰণা, মাহঁতে মোক কয় যে এইবোৰ কোনো দৰকাৰ নাই, বা বহুতে হয়তো দেখিলে ভাবে আৰে এইবিলাক বস্তু পেলা পেলনীয়া বস্তু, প্ৰত্যেক বছৰে মই এই লাইটকেইডাল ওলাওঁ, আৰু এই লাইটকেইডাল প্ৰত্যেক বছৰে মই এইকাৰণেই ওলাওঁ, কাৰণ যাতে সেই দিনটো মোৰ মনত পৰে, আৰু যাতে এই স্পেচিয়েল দিনবোৰত মই কেনেকুৱা কি কোনোবা মানুহ যোনে আজি মানে কিবা এটা বস্তু কিনিব পৰা নাই, কোনোবা সৰু বাচ্চা এটা চকলেট এটা কিনি খাব পৰা নাই, ফুলজাৰি এক পেকেট জ্বলাব পৰা নাই, সিহঁতক যাতে মই সেই মোৰ পুৰণা দিনবোৰ মনত পেলাই কিবা এটা সহায় কৰিব পাৰোঁ। দিৱালী বুলি বহুত কিবা কিবি প্লেনিং আছে, আপোনালোকে এতিয়াতে নজনাওঁ, কিন্তু খুব ভাল কিবা প্লেন কৰিছোঁ, নিশ্চয়কৈ আপোনালোকে দেখা পাব অতি সোনকালে। আজি ভিডিঅ'টো ভাবিছোঁ ইমানতে শেষ কৰোঁ, আজি ভিডিঅ'টোত যেনেকৈ ষ্টাৰ্টিঙত একো কোৱা নাছিলোঁ, শেষতো একো নকওঁ, যি ভাল লাগে কৰি দিব, যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, যি ইচ্ছা তাকেই কৰিব, ছাবস্ক্ৰাইব কৰিব মন গ'লে সেইটো কৰিব। ধন্যবাদ, জয় আহোম।